এয়া চাওকচোন মোৰ পচলাখিনি খাবৰ বাবে ৰেডি হৈ গ'ল। হেল্ল' ফ্ৰেণ্ডছ, আজি মই পচলা বনাম। বহাগ মাহত পচলাটো খাই খুবেই ভাল লাগে, সেয়েহে মই এই পচলা বনাব লৈছোঁ। আহকচোন পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমে মই এয়া কলপচলাখিনি সৰু সৰুকৈ কাটি ল'লোঁ। পচলাখিনি ধুই লোৱাৰ পাছত মই অলপমান নিমখ দিছোঁ সোৱাদ অনুসৰি, আৰু অকণমান মই ইয়াত মিঠাতেল দিছোঁ। এতিয়া এইখিনি মই ভালদৰে মোহাৰি ল'ম। মিঠাতেল আৰু নিমখ দি মোহাৰি দিলে আমাৰ বস্তুখিনি একেবাৰে কোমল হৈ যাব আৰু সিজোটো আমাৰ কম সময় লাগিব। এয়া মই এইখিনি মোহৰা হৈ গ'ল। এতিয়া মই এইখিনি ঢাকন মাৰি 15 মিনিটৰ কাৰণে ৰাখি দিম। এয়া মই এইখিনি ঢাকন মাৰি 15 মিনিটৰ কাৰণে ৰাখি দিম। এতিয়া মই পচলা বনাবৰ বাবে মছলাখিনি ঠিক কৰি লৈছোঁ। তাৰ বাবে মই ইয়াত দুখিলা তেজপাত লৈছোঁ, অকণমান পাঁচফোৰণ গুড়ি লৈছোঁ, এয়া অকণমান ৰেড চিলি লৈছোঁ, এয়া আদা নহৰু পেষ্ট, এটা ডাঙৰ চাইজৰ পিঁয়াজ, 3টা কেঁচা জলকীয়া, আৰু এয়া সৰু বাতিৰে এবাটি মই মচুৰ দালি লৈছোঁ। আহকচোন পলম নকৰি মই পচলাখিনি কিদৰে বনাওঁ দেখুৱাই যাওঁ। এতিয়া মই গেছৰ ওপৰত এটা কুকাৰ পাতি দিছোঁ। কুকাৰটো গৰম হোৱাত মই অকণমান এয়া মিঠাতেল দি দিছোঁ। তেলখিনি গৰম হোৱাত মই এয়া পিঁয়াজখিনি দি দিছোঁ। আৰু এয়া দুখিলা তেজপাত দিছোঁ আৰু কেঁচা জলকীয়াকেইটা এয়া দি দিছোঁ। লৰাই দিছোঁ। পিঁয়াজখিনি ভাজি হোৱাত মই দালিখিনি দি দিছোঁ। অকণমান মই লৰাই আছোঁ। পিঁয়াজখিনি ভালদৰে ভাজি লোৱাৰ পাছত মই পচলাখিনি দি দিওঁ। এতিয়া মই আদা নহৰু পেষ্টখিনি দিছোঁ, অকণমান ৰেড চিলি দিছোঁ, আৰু এই পাঁচফোৰণখিনিও দি দিছোঁ। মই এতিয়া ইয়াত নিমখ নিদিওঁ, কাৰণ মই মোহাৰি থওঁতে নিমখ দি থৈছোঁ, সেয়েহে মই এতিয়া আৰু নিমখ নিদিওঁ। এতিয়া মই এইখিনি ভালদৰে অলপ লৰাই লৰাই ভাজি ল'ম। অকণমান মই ইয়াত হালধি পাউডাৰ দিছোঁ। আকৌ মই এইখিনি ভালদৰে লৰাই দিম। প্ৰেছাৰ ঢাকনখন লগাই দিম। এয়া মই প্ৰেছাৰ ঢাকনখন লগাই দিলোঁ আৰু 3টা বা 4টা চিটি অহালৈকে মই এইখিনি ৰাখি দিলোঁ। সেয়া 3টা চিটি আহি গ'ল। মই এতিয়া এইখিনি বন্ধ কৰি দিওঁ আৰু এয়া ঠাণ্ডা হৈ যোৱাত মই ঢাকনখন খুলিছোঁ। এয়া চাওকচোন কিমান ধুনীয়া হৈছে। এতিয়া এইখিনি মই ভালদৰে লৰাই
সফ্ট হৈছে চাওক। এতিয়া মই ইয়াত অলপমান গৰম পানী দি দিম। এতিয়া মই অলপমান গৰম পানী দি দিছোঁ। আৰু এতিয়া মই ভালদৰে লৰাই দিম। মোৰ পচলাখিনি ৰেডি হৈ গ'ল। এয়া চাওকচোন, মোৰ পচলাখিনি খাবৰ বাবে ৰেডি হৈ গ'ল। চাওকচোন, দেখাত কিমান ভাল লাগিছে, খাবলৈও খুবেই ধুনীয়া হৈছে। আপোনালোকেও এবাৰ ট্ৰাই কৰি চাবচোন।